এটা ঘৰ সাজিবলৈ যথেষ্ট সময়ৰ প্ৰয়োজন কিন্তু ঘৰখন ধ্বংস কৰিবলৈ এক মুহূৰ্তও নালাগে বন্ধুত্বৰ এটা সম্পৰ্ক বৰ কষ্টেৰে গঢ়ি তোলা হয় কিন্তু শত্ৰুতা কৰিবলৈ বেছি সময় নালাগে মানুহে মাহেকত লাখ টকা উপাৰ্জন কৰিলেও কিন্তু হেৰুৱাবলৈ সময় নালাগে জীৱনলৈ মুহূৰ্ততে সুখ নামি আহে কিন্তু সুখৰ মুহূৰ্তবোৰ ম্লান পৰিবলৈ সময় নালাগে মনত ৰাখিব প্ৰত্যেকৰে জীৱনলৈ ভাল বেয়া সকলো প্ৰকাৰৰ সময় আহে ভাল সময়ো পাৰ হৈ যায় বেয়া সময়ো কালৰ বুকুত বিলীন হয় সেইবাবে সময়ৰ ওপৰত আগবাঢ়িবলৈ চেষ্টা নকৰিব কাৰণ সঠিক সময় পাৰ হ'বলৈও সময় লাগে আপুনি মূৰ্খৰ লগত তৰ্ক কৰা মানে আপোনাৰ গালত পৰি থকা মহ এটাক মাৰিবলৈ থাপৰ মৰাৰ দৰে একেই মহটো মৰক বা নমৰক কিন্তু আপোনাৰ নিজৰ গালত নিশ্চয়কৈ এটা চৰ পৰিবই ভাল ব্যৱহাৰৰ আৰ্থিক মূল্য নাথাকিব পাৰে কিন্তু ভাল ব্যৱহাৰৰ দ্বাৰা হাজাৰজনৰ অন্তৰ জয় কৰিব পাৰি এজন মানুহৰ চিন্তাধাৰা বিবেক বুদ্ধি স্বভাৱ চৰিত্ৰ বিচাৰ বিবেচনা মানসিকতা এইবিলাক কোন পৰ্যায়ৰ এই মানুহজনৰ ব্যৱহাৰৰ দ্বাৰা বহি প্ৰকাশ ঘটে নিজতকৈ দুৰ্বলসকলৰ হৃদয় জয় কৰিব পৰাজনে প্ৰকৃত সফল ব্যক্তি সঁচাকৈয়ে ব্যৱহাৰে এজন মানুহৰ প্ৰকৃত চৰিত্ৰটো দাঙি ধৰে আনৰ জীৱনত আপোনাৰ স্থান বিচাৰি ফুৰাটো বন্ধ কৰক তেতিয়াহে আপুনি সুখী হ'ব পাৰিব এটা কথা মনত ৰাখিব বেছি সংখ্যক মানুহে মিঠা মিঠা কথা কৈ আপোনাক সন্মান নকৰে আচলতে আপোনাক ঠগিবলৈহে চেষ্টা কৰে আমি যেনেকৈ উতলা পানীখিনিত আমাৰ নিজৰ মুখখনৰ প্ৰতিবিম্ব কেতিয়াও দেখা নাপাওঁ ঠিক একেদৰে আমি কেতিয়াও আমাৰ অশান্ত মনটোৰ পৰা একো সমস্যাৰে সমাধান দেখা নেপাওঁ সেইবাবে নিজক যিকোনো পৰিস্থিতিৰে শান্ত কৰি ৰাখিবলৈ চেষ্টা কৰক দেখিব সকলো সমস্যাৰে সমাধান লাহে লাহে বিচাৰি পাব বুদ্ধিমান ব্যক্তিসকলৰ মাজত এই গুণবোৰ থাকে বুদ্ধিমান লোকসকলে প্ৰায় কমকৈ কথা কয় আনৰ কথা অধিক শুনে বুদ্ধিমান লোকসকলে যিকোনো কথা বা ঘটনাৰ ওপৰত কমকৈ সঁহাৰি দিয়ে সকলোবোৰ কথা কাম বিতংভাৱে চালি জাৰি চাইহে আগবাঢ়ে আটাইতকৈ মূল্যৱান সম্পত্তি হৈছে জ্ঞান আটাইতকৈ শক্তিশালী অস্ত্ৰ হৈছে ধৈৰ্য সৰ্বোত্তম সুৰক্ষা হৈছে বিশ্বাস সৰ্বশ্ৰেষ্ঠ ঔষধ হৈছে হাঁহি আটাইতকৈ ডাঙৰ লক্ষ্যস্থান হৈছে একাগ্ৰতা আটাইতকৈ সুখদায়ক বস্তু হ'ল ভক্তি আটাইতকৈ শক্তিশালী হৈছে প্ৰেম আৰু আটাইতকৈ মাৰাত্মক ৰোগ হ'ল উদ্বিগ্নতা সামাজিকভাৱে আগবাঢ়িবলৈ লোৱাৰ আগতে পাৰিবাৰিক হ'বলৈ শিকক কাৰণ পৰিয়ালৰ একতাই ডাঙৰ ডাঙৰ সমস্যাকো পৰাস্ত কৰিব পাৰে পৰিয়ালৰ ভিতৰত নিয়ম নহয় ব্যৱস্থা থাকে পৰিয়ালত আদেশ নাই বুজাবুজি আছে পৰিয়ালত কঠোৰ আইন নহয় অনুশাসন থাকে পৰিয়ালত ভয় নাই বিশ্বাস আছে পৰিয়ালত শোষণ নাই লালন পালনহে আছে পৰিয়ালত ঘৃণা নাথাকে সন্মানহে থাকে পৰিয়ালত মাথো মই নহয় আমি আছে পৰিয়ালত মাথো আত্ম প্ৰশংসা কৰা নহয় সকলোকে সমানে সন্মান কৰা হয় সেয়ে নিজকে নিজৰ পৰিয়ালৰ লগত সংযুক্ত কৰি ৰাখক আৰু যদি কোনো ব্যক্তি এটা পৰিয়ালৰে এজন ভাল সদস্য হব পৰা নাই তেনেহলে তেওঁ সমাজখনৰনো কি হব পাৰিব